পিতাপুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটাল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসি একনেস দার কহিয়ে মুহাসো কো অলবিদা হিমালয়া নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং আর ইনো এই স্কুলখনৰ গ্ৰান্টৰ কাৰণে অত বছৰে যুঁজি আছো। এই গাধমখাই যি ৰিজাল্ট কৰি দেখুৱাইছে স্কুলখনে আৰু গ্ৰান্ট নাপাব বুজিছা? জানি পাই তোক কোনে ক'লে? ৰঞ্জন দাই ক'লে। তাৰ লগত আৰু কোনোবা আছিল নেকি? নাই, অকলে যোৱা বুলিয়ে কৈছে। হেৰি কি হ'ল? ইয়াক বোলে ৰঞ্জনে কৈছে। কি কৈছে? কি কৈছে অ সুমন? ভাইটি বোলে ট্ৰেইনত উঠা ৰঞ্জনদাই দেখিছে। কি? অঁ, ৰঞ্জনদাই কৰবাৰ পৰা আহি ষ্টেচন নামিছিল। মই আপোনাক কাবৌ কৰিছোঁ, ভৰিত ধৰিছোঁ। ঘৰলৈ ঘূৰি অহাৰ পিছত তাক যেন আপুনি গালি গালাজ একো নকৰে। নাপাৰোঁ পূৰ্ণিমা, মই জানো তাৰ জন্ম দিয়া দেউতাক নহয়। এনেকৈ হঠাৎ গুৱাহাটীলৈ যাবলৈ ওলাল যে? ল'ৰাটোলৈ বৰকে মনত পৰিছে, তাক এবাৰ চাই আহোঁ। চাবলৈ মন গৈছে, ঘৰলৈ মাতিলেই হ'ল। আমি মাতিলেই জানো সি আহিব পাৰিব। ইমান এখন ডাঙৰ হোটেলৰ দায়িত্ব, সি নাথাকিলে বোলে তলতীয়া কৰ্মচাৰীবিলাকে বৰ আখৈ পায়। মোৰো কিন্তু তাক এবাৰ চাবলৈ বৰ মন গৈছে। তোমাকচোন লগত লৈ যাম বুলি ক'লোৱে, তুমিহে নোলালা। দুয়োটা মানুহ ঘৰখন এৰিনো যাওঁ কেনেকৈ? ঘৰটো চাবলৈতো মানুহ এটা লাগিব। বাদ দিয়াহে পূৰ্ণিমা, আমি মৰিলে সকলো ইয়াতে পৰি থাকিব। আমি থকা দিনকেইটাততো ঘৰখন লাগিব। বাৰু আপুনি গৈ আহক, তাক পাৰিলে এবাৰ এই মাহতে আহিবলৈ ক'ব। হ'ব দিয়া, কম। একেখন চহৰতেতো সুমনো থাকে, তাক যদি বাটে ঘাটে ক'ৰবাত লগ পায় আপুনি কি কৰিব? সি আমাৰ ল'ৰা আছিল, কিন্তু সি এতিয়া আমাৰ ল'ৰা নহয়। সি কেতিয়াবাই আমাৰ বুকুৰ মাজৰ পৰা আঁতৰি গৈছে। আৰু গুৱাহাটীখন হ'ল বিশাল চহৰ, ইমান মানুহৰ মাজত তাৰ সৈতে যে ভেটাভেটি হ'ম মোৰ মনে নধৰে। কিন্তু কিবা কাৰণত যদি নভবাকৈয়ে তাৰ মুখামুখি হৈ যায়, সি যদি আপোনাক দেউতা বুলি মাতে, আপুনি বাৰু তাক মাতিবনে? মই কি কৰিম তুমিয়ে কোৱাচোন পূৰ্ণিমা। চিন্তা নকৰিবা, এতিয়া সুমনৰ বাবে সম্পৰ্ক ডাঙৰ কথা নহয়। তাৰ বাবে এতিয়া তাৰ শহুৰেকৰ ঘৰখন আৰু ধন সম্পত্তিয়ে ডাঙৰ হৈছে, বুজিছা? আমাক একো গুৰুত্বই নিদিয়ে। বাৰু আহোঁ দিয়া। যাওঁ, গৈ পাই কিন্তু খবৰ এটা দিব। হ'ব দিয়া, তুমি চিন্তা কৰি নাথাকিবা। ভাইটোৰ খবৰ নোহোৱা হোৱা তিনি চাৰিদিনমান নহ'ল জানো? হয় জেঠাই, পাঁচ দিনমানে হ'ল। ল'ৰাটো এনেকে নোহোৱা হৈ গ'ল, বৰ দুখ লাগে অ। জেঠাই তুমি বহা, মই পঢ়োগৈ। ৰচোন ৰ, মানুহনো এই দুপৰীয়াখন পঢ়েনে? বচোন তোৰ লগতে দুটামান কথা পাতো। মা চাহ বনাব গৈছে, মা আহিলে কথা পাতিবা। মই মেট্ৰিক পৰীক্ষা দিম নহয় জেঠাই, সেইবাবেতো দিন ৰাতি চিন নোহোৱাকৈ পঢ়িছোঁ। ঈশ্বৰৰ কি মহিমা, এটা ল'ৰা পঢ়াত গাধ হোৱাৰ কাৰণে ঘৰ এৰি অঘৰি হ'ল, এটা আকৌ কিতাপৰ পোক। মই তোক আজিয়েই কৈ থৈছোঁ, তই কিন্তু এদিন মাৰ বাপেৰৰ নাম উজ্বলাবি দেই। মাৰ দেউতাৰ নাম উজ্বলাম নে নাই নেজানো জেঠাই, কিন্তু মই জীৱনত কিবা এটা কৰিব খোজোঁ, ভাল কিবা এটা। তুমি বহা। কিডাল ফালে দেখিম নহয় অমিয়া।
চাহ খুৱাওঁ মিয়া। অঁ, মই অকলে খামনে? তোৰ কাৰণে নানিলি? মোৰ মন নাই চাহ খাবলৈ। হেৰৌ, এনেকৈ আৰু নোখোৱা নোবোৱাকৈ কিমান দিন থাকিবি? তই চিন্তা নকৰিবি, বুজিছ? তোৰ ল'ৰা এদিন ঘৰলৈ ঘূৰি আহিব। কেইদিনমানৰ কাৰণে তোৰ এটা ল'ৰাক যেনিবা দেশৰ কাৰণে উচৰ্গা কৰিলি। দেশৰ কাৰণে উচৰ্গা? কি দেশৰ কাৰণে উচৰ্গা কৰাৰ কথা কৈছা? অমনৰ কথাকে কৈছো। সি এনেদৰে ঘৰৰ পৰা এনেই নোহোৱা হৈছে বুলি তই ভাবিছ নেকি? অমিয়া, কি কৈছা তুমি এইবোৰ? সি এতিয়া দেশ স্বাধীন কৰিবলৈ যুঁজাৰু হ'ল। নমৰি জীয়াই থাকিলে কেইবছৰমানৰ পিছত ঘূৰি আহিব। তই চিন্তাই নকৰিবি। আমাৰ হৰেণৰ পুতেকক দেখা নাই। এনেদৰে দেশান্তৰী হৈ এদিন ঘৰলৈ ঘূৰি আহি ঠিকা ঠুকলি আৰু কত কি কৰি ৰইনাৰে চপোৱা দি ধন চপাইছে, গাড়ীয়ে কেইখন লৈছে দেখা নাই জানো। তাৰমানে আমাৰ অমন উগ্ৰপন্থী হ'ল? অমিয়া, তুমি এইবোৰ কি ক'ব ধৰিছা? আমাৰ অমন যে উগ্ৰপন্থী হ'ল, তোমাৰ হাতত কিবা প্ৰমাণ আছে? চাহ কাপ খোৱা আৰু ইয়াৰ পৰা যোৱা। তুমি আমাৰ ল'ৰাৰ কথা চিন্তা নকৰিলেও হ'ব। মইনো কি জানো? বাটে ঘাটে মানুহে যি আলোচনা কৰিছে মই তাকেহে কৈছো। পূৰ্ণিমা, মই আহোঁ দে। একদম থাৰ্ড ক্লাছ মানুহ, বুইছা? মানুহৰ ঘৰে ঘৰে চাহ ভাতৰ জুতি লৈ বেবেৰী বাং কথা কৈ মানুহৰ মুখ খাবলৈ আহে। অমিয়াক বাৰু ধমকি দিয়ে আপুনি মুখ বন্ধ কৰিব পাৰিব, কিন্তু বাকী মানুহৰ মুখ আপুনি কেনেকৈ বন্ধ কৰিব? আমাৰ অমন বাৰু সঁচাকৈয়ে উগ্ৰপন্থী হ'ল নেকি? কি যে কথাবোৰ কৈ থাকা নহয় তুমি। মই ষ্টেণ্ড কৰিছো অসমৰ ভিতৰতে 2 নম্বৰ হৈছো দেউতা। কি, তই ষ্টেণ্ড কৰিছ? অঁ দেউতা, চব ছাবজেক্টতে লেটাৰ পাইছো, 92%। হওক দে, স্কুলখনৰ কাৰণে অন্তত এইটো ভাল খবৰ। ঐ বল, মাৰে চাগে খবৰটো শুনিবলৈ বৰ আগ্ৰহেৰে ৰৈ আছে তোলে। আহ। হোষ্টেলৰ খৰচ, কানি কাপোৰ, কিতাপ পত্ৰ এইবোৰোতো লাগিব। লাগিব, তাকেইতো, ইমানবোৰ টকা ক'ত পাম? হ'ব, ল'ৰাটোৱে ইমানখিনি ভাল ৰিজাল্ট কৰিছে, গতিকে তাৰ এডমিশ্যনৰ খৰচৰ বাবে টকা যোগাৰ হৈ যাব। হে, তোমাৰ নামত চিঠি এখন আছে। মোৰ নামত চিঠি? কোনে দিলে? মোৰ নামততো চিঠি আহিবলগীয়া নাই। এইখন, পিছে চিঠিখন তোমাৰ নামত অহা নাই, নৱৰ নামত আহিছে। মা, চাহত খাব একো নাই নেকি? আছে, ৰ আনিছো। খা। এৰা, আজি দিনত হাজৰিকা ছাৰক লগ পাইছিলো। তেখেতে সুমনক কটন কলেজত এডমিশ্যন দিয়াৰ কথা কৈছে। ইমান ভাল কলেজ এখনত আমাৰ দৰে মানুহে তাক পঢ়াব পাৰিম জানো? নোৱাৰাৰ কোনো কাৰণ নাই, কিবা নহয় কিবা এটা উপায় উলিয়াবই লাগিব। দেউতা, মোক ক'ত এডমিশ্যন দিব খুজিছা, সোনকালে ডিচিশ্যন লোৱা, কাৰণ প্ৰায়বোৰ কলেজৰে ফৰ্ম ছাবমিটৰ লাষ্ট ডেট অহা সপ্তাহত। চিন্তা কৰিব নালাগে, তই কটনতে পঢ়িবি। কলেজৰ ফিজ, হোষ্টেলৰ ফিজ, এইবোৰ কিন্তু সময়তে দিব লাগিব, পাৰিবাতো? তই সেইবোৰ লৈ মূৰ সোমাব নালাগে, আমি মাৰ দেউতাৰ হাল আছো নহয়, তই মাত্ৰ ভালদৰে পঢ়। দেউতা, তেনেহ'লে ফৰ্ম আনিব কাইলৈ যাব লাগিব। হ'ব, ওলাবি। ঠিক আছে। পূৰ্ণিমা, এডমিশ্যনততো বহুত টকা লাগিব, ইমানবোৰ টকা ক'ৰ পৰা যোগাৰ কৰোঁ মই ভাবিয়ে পোৱা নাই। হোষ্টেলৰ খৰচ, কানি কাপোৰ, কিতাপ পত্ৰ এইবোৰোতো লাগিব। লাগিব, তাকেইতো, ইমানবোৰ টকা ক'ত পাম? হ'ব, ল'ৰাটোৱে ইমানখিনি ভাল ৰিজাল্ট কৰিছে, গতিকে তাৰ এডমিশ্যনৰ খৰচৰ বাবে টকা যোগাৰ হৈ যাব। সেইখিনি টকা বাৰু মই যোগাৰ কৰিম, আপুনি কাইলৈ তাক লৈ কটন কলেজৰ পৰা ফৰ্মখন লৈ আহকগৈ। তুমি ইমানবোৰ টকা ক'ত পাবা? কৈছো নহয়, সেই চিন্তা মোৰ। বাইদেউ, এতোলা আছে। এতিয়াৰ দৰত এই সোণখিনিত মই কিমান পাম বাৰু? পুৰণি সোণ,
আপুনি 11,000 মান পাব। বিক্ৰী কৰিব খোজে নেকি? অঁ বিক্ৰী কৰিম। সোণখিনিৰ ডিজাইনটো বৰ ভাল আছিল, বৰ ভাল সোণ বাইদেউ। এই সোণখিনি মোক দেউতাই বিয়াৰ সময়ত দিছিল। হয় বাইদেউ, মাক দেউতাকে দিয়া সম্পত্তি মূল্যই বহুত। আচলতে মোক টকাৰ বৰ প্ৰয়োজন হৈছে ৰূপক, নহ'লেনো ইমান মৰমৰ সম্পদখিনি মই এনেকৈ বিক্ৰী কৰিবলৈ আহোঁনে? হঠাৎ ইমান টকাৰ প্ৰয়োজন হ'ল যে বাইদেউ? ল'ৰাটোক কলেজত এডমিশ্যন দিব লাগে, গতিকে টকাৰ বৰ প্ৰয়োজন হৈছে। অ' কথা সেইটোহে, তেনেহ'লেতো উপায় নাই। এৰা, উপায় নাই বুইছা? মোক নহ'লে তুমি এজন কাষ্টমাৰকে দিয়াচোন। বাইদেউ নহ'লে সোণখিনি ময়ে ৰাখি থওঁ নেকি? ৰাখা তেনেহ'লে। হ'ব বাইদেউ, আপোনাৰ ল'ৰা কলেজত পঢ়ক, পঢ়ি ডাঙৰ মানুহ হওক, আৰু যেতিয়া সি চাকৰি বাকৰি পায়, টকা ইনকাম কৰিব পৰা হ'ব, তেতিয়া আপুনি এইখিনি সোণ মই যি দৰত কিনি ৰাখিম সেই দৰতে আপুনি আকৌ উভতাই নিব পাৰিব। ৰূপক, মই মিছা কোৱা নাই বাইদেউ, এই গহনাখিনি আপুনি এইদৰেই ঘূৰাই পাব। মই জানো মাইকী মানুহৰ বাবে গহনাৰ মূল্য কিমান। বাইদেউ আপোনাৰ সম্পত্তি এতিয়া মোৰ হাতত, আৰু আপোনাৰ ল'ৰাই যেতিয়া চাকৰি কৰিব, চাকৰিৰ টকাৰে এইখিনি সম্পত্তি আপুনি লৈ যাব পাৰিব। ৰ'ব বাইদেউ, ককাইদেউ ৰ'ব, সেই তোমাক ক'লো ভালেই হ'ল, মইতো তোমাৰ ঘৰলৈকে যাম বুলি ভাবিছিলোঁ। কিয় গণেশ? তোমাৰ নামত চিঠি এখন আছে। মোৰ নামত চিঠি? কোনে দিলে? মোৰ নামততো চিঠি আহিবলগীয়া নাই। এইখন, অহ পিছে চিঠিখন তোমাৰ নামত অহা নাই, নবৌ নামত আহিছে। নবৌৰ নামত আহিছে চিঠি? অহ এইখন লোৱা, চাওক দেচোন। এইখন গুৱাহাটীৰ পৰা। গুৱাহাটীত তোমালোকৰ কোনোবা আছে চাগে? চিঠি লিখিবলগীয়াতো কোনো নাই, সুমনক মই কালি কটনত থৈ আহিছোৱে, সি তালে গৈয়ে মোলৈ চিঠি লিখিবনে? এয়া আখৰো তাৰ নহয়, ইমান বেয়া আখৰ তাৰ হ'বই নোৱাৰে। খুলি চাওঁ ৰ। এই ৰবা, নবৌৰ নামত অহা চিঠি তুমি খুলিবা জানো? নুখুলো দে, তেওঁ খুলিলে গম পামেই নহয়। আচ্ছা, এই সুমনৰ তাৰমানে কটনত এডমিশ্যনটো হ'ল? অঁ হ'ল, ই হোষ্টেলৰ চিটো পালে, মই কালি গৈ থৈহে আহিছোঁ। সি কিন্তু গোটেই অঞ্চলটোৰ নাম এটা কৰিলে দেই, তাকো তোমাৰ ফেঞ্চাৰ স্কুলত পঢ়ি। আচল কথা হ'ল মনোনিৱেশ, মনোনিৱেশ নকৰি ভাল স্কুলতো ল'ৰা ছোৱালীয়ে ফেইল নকৰে জানো? কোনোবাই আকৌ পাণ দোকানতো পঢ়ি ষ্টেণ্ড কৰে, যাৰ পঢ়িবলৈ এখন টেবুল নাই, ফুটপাথত পাণ দোকান দি ভাল ৰিজাল্ট কৰে। কিয় তেনেকুৱা জানো? আমি পেপাৰে পত্ৰে পঢ়িবলৈ নাপাওঁ। তুমি ঠিক কথাই কৈছা, মানুহে কথা তেনে নকয়, বোলে পঢ়াই পঢ়ে ৰুৱে পাণ, এই তিনি নিশ্চিন্তে। আচ্ছা হেৰি ককাইদেউ, শুনিছোঁ তোমালোকৰ স্কুলখন বোলে এইবাৰ গ্ৰেণ্ড হ'ব। আমিও শুনিহে আছোঁ, এইবাৰ আশা এটা আছে স্কুলখন গ্ৰেণ্ড হ'লে বাচি যাওঁ, বুজিছ? এৰা পায়, বিনা বেতনে তুমি কম দিন গেবেৰি খাটিলানে? তই যা, মোৰ স্কুল দেৰি হ'ব, মই যাওঁ। ঠিক আছে, কিন্তু হেৰি এদিন মিঠাই খাবলৈ আহিম, মানে সুমনে ভাল ৰিজাল্ট কৰে। হ'ব হ'ব হ'ব। হেৰি হেৰি শুনকচোন, চাওকিচোন হেৰি। হেৰি হেৰি শুনকচোন, চাওকিচোন হেৰি। অমনৰ চিঠি। হেৰি, আমাৰ ল'ৰা ক'ৰবাত ভালে আছে নিশ্চয়। হে ভগৱান, তোমাক কি বুলি ধন্যবাদ জনাওঁ, সিয়ে দিছে চিঠিখন। আপুনি বাৰু পঢ়িছে নেকি? মইনো কেতিয়া পঢ়িম, তুমিয়ে দেখোন খুলিলা। পঢ়কচোন, চিঠিখন পাই যে মোৰ কিমান ভাল লাগিছে, আপোনাক মই কেনেকৈ বুজাম, পঢ়কচোন। আখৰ চোৱাচোন তাৰ, সংসাৰৰ বানান ভুল। হেৰি, কিনো কথাবোৰ কয় আপুনি, মই ভাবিছিলো চিঠিখন পাই আপুনি ভাল পাব, কিন্তু হেৰি পঢ়কচোন চিঠিখন।
মৰমৰ মা মৰম লোবা তোমালোক কেনে আছা ভগৱানৰ কৃপাত ময়ো ভালে আছো আশা কৰোঁ তোমালোকৰো ভাল হেল্ল' মা অমন দেউতা আহি পালেহি মা পালেগৈ হওক দে ভালে ভালে পালেগৈ যে তই আকৌ কেতিয়া আহিবি আলৈ হিমালয়ান নিম ফেস ওয়াশ লেকমি সান এক্সপার্ট রিলেক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং আর ইনো।